Hello friends, investnowassam YouTube channel লৈ আপোনালোকক স্বাগতম। ফ্ৰেণ্ডছ, আমাৰ দেশৰ প্ৰায়ভাগ মানুহে টকা ইনভেষ্ট কৰে ফিক্সড ডিপজিট, গোল্ড আৰু ৰিয়েল এষ্টেটত। কিন্তু টকা ইনভেষ্ট কৰিবৰ বাবে আৰু এটা উপায় আছে, সেইটো হ'ল মিউচুৱেল ফাণ্ড। আৰু এই মিউচুৱেল ফাণ্ড কি হয়, আজি আমাৰ এই ভিডিঅ'ত আমি আলোচনা কৰিম। মিউচুৱেল মানে হ'ল দুই বা তাতকৈ অধিক ব্যক্তি, আৰু ফাণ্ড মানে হ'ল পইচা। দুজন বা তাতকৈ অধিক ব্যক্তিয়ে যেতিয়া ক'ৰবাত একেটা উদ্দেশ্যৰে পইচা লগায়, তেতিয়া তাকে কোৱা হয় মিউচুৱেল ফাণ্ড বুলি। এই মিউচুৱেল ফাণ্ডৰ লক্ষ্য হ'ল মাৰ্কেটৰ পৰা মানে ইকুইটি আৰু ডেট মাৰ্কেটৰ পৰা প্ৰফিট আৰ্ণ কৰা। সকলো মানুহে মাৰ্কেটৰ পৰা টকা উপাৰ্জন কৰিব বিচাৰে, কিন্তু তেওঁলোকৰ ওচৰত সময়ৰ অভাৱ আৰু সঠিক নলেজৰ অভাৱত তেওঁলোকে প্ৰথমতে যায় AMCৰ ওচৰত, মানে হ'ল এছেট মেনেজমেণ্ট কোম্পানী। আৰু সেই এছেট মেনেজমেণ্ট কোম্পানীয়ে এজন কোৱালিফাইড নলেজেবল মানুহক ফাণ্ড মেনেজাৰ হিচাপে নিয়োজিত কৰে। সেই ফাণ্ড মেনেজাৰজনে ইনভেষ্টৰসকলৰ পইচা মাৰ্কেটত শ্বেয়াৰ, বণ্ড, ট্ৰেজাৰী বিলছ, কৰ্পৰেট ডিপজিট ইত্যাদি টকা ইনভেষ্ট কৰি প্ৰফিট আৰ্ণ কৰিবলৈ চেষ্টা কৰে। ফ্ৰেণ্ডছ, সকলো মিউচুৱেল ফাণ্ডৰে এটা ইনভেষ্টমেণ্ট অবজেক্টিভ থাকে, যি ডিপেণ্ড কৰে ৰিস্ক টেকিং কেপাচিটি, মানে কিমান ৰিস্ক ল'ব পাৰে, আৰু ইনভেষ্টমেণ্ট হৰাইজন, মানে কিমান সময়ৰ বাবে তেওঁ টকা ইনভেষ্ট কৰিব। ফৰ এক্সাম্পল 1 year, 3 years, 5 years। আপুনি আপোনাৰ ৰিস্ক টেকিং কেপাচিটি আৰু টাইম হৰাইজনক লৈ যেনেকুৱা ধৰণৰ ফাণ্ড বিচাৰে তেনেকুৱা ফাণ্ড আপুনি মাৰ্কেটত পাই যাব, আৰু তেনেধৰণৰ মিউচুৱেল ফাণ্ডতে আপুনি ইনভেষ্ট কৰিব লাগে। বেচিকেলি তিনি ধৰণৰ মিউচুৱেল ফাণ্ড মাৰ্কেটত পোৱা যায়: ইকুইটি, ডেপ্ট আৰু বেলেঞ্চ মিউচুৱেল ফাণ্ড। ইকুইটি হ'ল এগ্ৰেছিভ ইনভেষ্টৰৰ বাবে, যোনে নেকি হাই ৰিস্ক লৈ হাই প্ৰফিট আৰ্ণ কৰিব বিচাৰে। ডেপ্ট হ'ল কনজাৰ্ভেটিভ ইনভেষ্টৰৰ বাবে। কনজাৰ্ভেটিভ ইনভেষ্টৰসকলে কম ৰিস্ক ল'ব বিচাৰে, আৰু য'ত কম ৰিস্ক থাকে তাত কম প্ৰফিট পোৱা যায়। তেওঁলোকে সকলো সময়তে এটা ছেফটি ছাইডত থাকিব বিচাৰে, সেইবাবে তেওঁলোকে কম ৰিস্ক লয়। আৰু বেলেঞ্চ হ'ল সেইসকল ইনভেষ্টৰৰ বাবে যি দুয়োটা ইকুইটি আৰু ডেপ্টৰ মিশ্ৰণ বিচাৰে। এতিয়া আমি বুজি পালোঁ মিউচুৱেল ফাণ্ড মানে কি। এতিয়া আমি আহোঁ মিউচুৱেল ফাণ্ডৰ ষ্ট্ৰাকচাৰৰ বিষয়ে, কেনেদৰে ই কাম কৰে। এই বিষয়ে হয়তো বহু কম লোকেহে জানে। আমি জানো কোম্পানীত যেতিয়া আমি টকা ইনভেষ্ট কৰোঁ তেতিয়া আমি শ্বেয়াৰ পাওঁ, কিন্তু যেতিয়া আমি মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰোঁ তেতিয়া আমি কি পাওঁ? এই প্ৰশ্নটোতো হয়তো বহু ব্যক্তি কনফিউজ হ'ব পাৰে। এতিয়া আমি আলোচনা কৰিম মিউচুৱেল ফাণ্ডৰ ষ্ট্ৰাকচাৰৰ বিষয়ে, ইয়াত ইনভেষ্ট কৰা মানে কি বুজোঁ আৰু কেনেদৰে ই কাম কৰে। এতিয়া আমি কথা পাতিম মিউচুৱেল ফাণ্ডৰ ষ্ট্ৰাকচাৰ কেনেকুৱা হয়। প্ৰথম কথা, মিউচুৱেল ফাণ্ড কোনো কোম্পানী নহয়। মিউচুৱেল ফাণ্ড হ'ল এছেট মেনেজমেণ্ট কোম্পানীৰ প্ৰডাক্ট। আমি যে আগতে কৈছিলোঁ AMC, এই AMCৰ প্ৰডাক্ট। আৰু এই AMC এনেকুৱা এটা কোম্পানী যাৰ চেবিৰ পৰা মিউচুৱেল ফাণ্ড লঞ্চ কৰিবলৈ পাৰ্মিশ্যন আছে। উদাহৰণৰ বাবে HDFC AMC এনেকুৱা এটা কোম্পানী যি বেলেগ বেলেগ ধৰণৰ মিউচুৱেল ফাণ্ড লঞ্চ কৰে, আৰু আমি এই যিকোনো ফাণ্ডত টকা ইনভেষ্ট কৰিব পাৰোঁ। আজিৰ ডেটত 44টা এছেট মেনেজমেণ্ট কোম্পানী চেবিৰ আণ্ডাৰত ৰেজিষ্টাৰ আছে, যি বেলেগ বেলেগ টোটেল 2500ৰ ওপৰত মিউচুৱেল ফাণ্ড অপাৰেট কৰে। ফ্ৰেণ্ডছ, আহক এতিয়া আমি জানিম মিউচুৱেল ফাণ্ডত টকা ইনভেষ্ট কৰাৰ অৰ্থ কি। আমি যেতিয়া কোনোবা এটা কোম্পানীত টকা ইনভেষ্ট কৰোঁ তেতিয়া আমি তাত পাওঁ শ্বেয়াৰ। ঠিক তেনেদৰে মিউচুৱেল ফাণ্ডত টকা ইনভেষ্ট কৰিলে আমি তাত পাওঁ ইউনিটছ, আৰু সেই এক ইউনিটৰ ভেলু সেই মিউচুৱেল ফাণ্ডৰ NAV অৰ্থাৎ নেট এছেট ভেলু। সেই NAVকে আমি সেই মিউচুৱেল ফাণ্ডৰ এক ইউনিটৰ দাম বুলি ভাবিব পাৰোঁ। আমাৰ মিউচুৱেল ফাণ্ডত তেতিয়াহে প্ৰফিট হয় যেতিয়া আমি কিনি থোৱা NAVৰ প্ৰাইচটো বাঢ়ি যায়, আৰু আমি সেই কিনি থোৱা ইউনিটখিনি বাঢ়ি যোৱা NAVৰ প্ৰাইচত যেতিয়া বিক্ৰী কৰিম। উদাহৰণৰ বাবে আমি কোনো XYZ মিউচুৱেল ফাণ্ডত 1000 টকা ইনভেষ্ট কৰিলোঁ, আৰু আমি ইনভেষ্ট কৰাৰ সময়ত XYZ মিউচুৱেল ফাণ্ডৰ NAV আছিল 100, মানে আমি সেই মিউচুৱেল ফাণ্ডৰ এক ইউনিট কিনিবৰ বাবে 100 টকা দিব লাগিব। গতিকে 1000 টকাত আমি পাম XYZ মিউচুৱেল ফাণ্ডত 10 ইউনিট। যদি এবছৰৰ পিছত XYZ মিউচুৱেল ফাণ্ডৰ NAV 110 হৈ যায়, আমাৰ যিহেতু এই মিউচুৱেল ফাণ্ডৰ 10 ইউনিট আছিল, সেই 10 ইউনিটক 10 টকাকৈ যদি আমি প্ৰফিট পাওঁ, তেনেহ'লে আমি টোটেল 100 টকা লাভ পাম। ফ্ৰেণ্ডছ, আমি এতিয়া জানিম আহোঁ মিউচুৱেল ফাণ্ডৰ ইউনিটছ আৰু NAVৰ বিষয়ে বিতংকৈ। ফ্ৰেণ্ডছ, যিদৰে কোম্পানীবোৰে পাব্লিকৰ পৰা পইচা কালেক্ট কৰিবৰ বাবে IPO আনে, ঠিক তেনেদৰে যেতিয়া কোনো AMCয়ে নিউ মিউচুৱেল ফাণ্ড লঞ্চ কৰে, পাব্লিকৰ পৰা পইচা কালেক্ট কৰিবৰ বাবে NFO আনে। NFO মানে হ'ল নিউ ফাণ্ড অফাৰ। যিদৰে আমি IPOত ইনভেষ্ট কৰিলে কোম্পানীৰ শ্বেয়াৰ পাওঁ, ঠিক তেনেদৰে NFOত ইনভেষ্ট কৰিলে আমি মিউচুৱেল ফাণ্ডৰ ইউনিটছ পাওঁ। NFOৰ সময়ত প্ৰতি এক ইউনিটৰ মূল্য
নেট এসেট ভ্যালু অৰ্থাৎ NAV প্ৰায় 10 ৰখা যায়। আমি ইয়াত মিনিমাম ইউনিটৰ পৰা ম্যাক্সিমাম যিমান ইউনিটছ বিচাৰো কিনিব পাৰো আৰু মিনিমাম ইউনিটছ প্ৰত্যেক মিউচুৱেল ফাণ্ডৰ বাবে বেলেগ বেলেগ হয়। NFOৰ শেষ হোৱাৰ পাছত প্ৰত্যেক মিউচুৱেল ফাণ্ডৰ ফাণ্ড মেনেজাৰে NFOৰ দ্বাৰা কালেক্ট হোৱা পইচাবোৰ মাৰ্কেটত ইনভেষ্ট কৰে। ইয়াকে আমি AUM অৰ্থাৎ এছেটছ আণ্ডাৰ মেনেজমেণ্ট বুলি কওঁ। আৰু যিদৰে আমি বিনিয়োগ কৰা ফাণ্ডৰ ভ্যালু কম বেছি হয়, আমাৰ NAVৰ ভ্যালু সেইদৰে কম বেছি হৈ থাকে। এইখিনিতে মন কৰিবলগীয়া কথা হ'ল যে আমি জানো আমি কোনো কোম্পানীৰ শ্বেয়াৰ ফ্ৰেকশ্যন বা পাৰ্টছত বেচা কিনা কৰিব নোৱাৰোঁ। যিদৰে আমি কোনো কোম্পানীৰ 5.5 শ্বেয়াৰ কিনিব নোৱাৰোঁ। যদি আমাৰ ওচৰত কোনো কোম্পানীৰ 10টা শ্বেয়াৰ থাকে তেনেহ'লে তাত আমি 2.7 শ্বেয়াৰ বিক্ৰী কৰিব নোৱাৰোঁ। কিন্তু ফ্ৰেণ্ডছ, আমি মিউচুৱেল ফাণ্ডৰ ক্ষেত্ৰত ইউনিটছবোৰ ফ্ৰেকশ্যনত কিনিব পাৰোঁ আৰু বেচিব পাৰোঁ। আমাৰ যদি কোনো মিউচুৱেল ফাণ্ডৰ 100 ইউনিট আছে, তাৰ নেট এছেট ভ্যালু 25 টকা। আমাৰ যদি 570 টকা প্ৰয়োজন হয়, আমি সেই 570 টকা পৰিমাণৰ ইউনিট বিক্ৰী কৰিব পাৰোঁ। মানে আমি 100 ইউনিটৰ পৰা 22.8 ইউনিট বিক্ৰী কৰিব পাৰিম। ফ্ৰেণ্ডছ, NFOৰ পাছত যিকোনো টাইমত NAV কেলকুলেট কৰিবৰ বাবে এইটো ফৰ্মুলা ইউজ কৰা হয়। NAV ইকুৱেল টু এছেট মাইনাছ লাইবিলিটি ডিভাইডেড বাই নাম্বাৰ অফ ইউনিটছ। আৰু NAV শ্বেয়াৰৰ নিচিনা দিনটো আপ ডাউন হৈ নাথাকে, প্ৰতিদিনে মাৰ্কেট ক্ল'জ হোৱাৰ পাছতহে আপডেট হয়। আহক আমি এতিয়া জানিম আমি কোনো মিউচুৱেল ফাণ্ডত NFOৰ পাছত যদি টকা ইনভেষ্ট কৰোঁ তেতিয়া ই কিদৰে কাম কৰে। ধৰা হওক আমি কোনো XYZ মিউচুৱেল ফাণ্ডত 1000 টকা ইনভেষ্ট কৰিলোঁ। তাৰ নেট এছেট ভ্যালু 20। গতিকে আমি 1000 টকা ইনভেষ্ট কৰাৰ ফলত XYZ মিউচুৱেল ফাণ্ডত আমি 50 ইউনিট পাম। ইয়াৰ দ্বাৰা XYZ মিউচুৱেল ফাণ্ডত আমি 1000 টকা ইনভেষ্ট কৰাৰ ফলত AUM 1000 টকা বাঢ়ি যাব। লগতে XYZ মিউচুৱেল ফাণ্ডত আৰু 50 ইউনিট গোট খাব। ফ্ৰেণ্ডছ, আমিতো জানোৱেই মিউচুৱেল ফাণ্ডে বহু কোম্পানীত টকা ইনভেষ্ট কৰে। সেইকাৰণে XYZ মিউচুৱেল ফাণ্ড কোম্পানীয়ে নিজৰ টোটেল AUM 20টা কোম্পানীত বেলেগ বেলেগ ৰেচিঅ'ত যদি ইনভেষ্ট কৰি থয়, তেতিয়া আমি ইনভেষ্ট কৰা 1000 টকাও সেই একেই ৰেচিঅ'ত সেই কোম্পানীসমূহত ইনভেষ্ট হৈ থাকিব। আৰু যিদৰে সেই মিউচুৱেল ফাণ্ডৰ NAV তল ওপৰ হ'ব, আমাৰো প্ৰফিট লছ ঠিক সেইদৰে হ'ব। আশা কৰোঁ আজি এই ভিডিঅ'ৰ পৰা আপুনি অলপ হ'লেও উপকৃত হ'ব পাৰিছে। যদি আপুনি উপকৃত হৈছে বুলি ভাবিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰি কমেণ্ট কৰি জনাব। লগতে ভিডিঅ'বোৰ ফ্ৰেণ্ডছ ফেমিলিৰ লগত শ্বেয়াৰ কৰিব। আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ। ধন্যবাদ। জয় অসম।